So hello everyone, মই প্ৰাচুৰ্য আৰু সকলোকে স্বাগতম জনাইছোঁ ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেললৈ। So আজি এই ভিডিঅ'টো কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্টৰ কাৰণে বিশেষ স্পেচিয়েল ভিডিঅ' হ'ব গৈ আছে কাৰণ মোৰ লগত আছে মোৰ ফ্ৰেণ্ড প্ৰাচুৰ্য। তো প্ৰাচুৰ্য কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টৰ ছেকেণ্ড ছেমিষ্টাৰ এজন ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটি আৰু আমি বহুতখিনি কথা ডিছকাছ কৰিম কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টৰ বিষয়ে বা কেমিষ্ট্ৰি এণ্ট্ৰেঞ্চটো কেনেকৈ ক্ৰেক কৰিব লাগে ইচ এণ্ড এভৰিথিং আমি কথা পাতিম। তো ফাৰ্ষ্ট অফ অল কোনোবা যে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিলে ভাল হয় আৰু লাইক এটা দবাই দিলে বিৰাট ভাল হয়। তো ফাৰ্ষ্ট অফ অল প্ৰাচুৰ্য বহুত স্বাগতম জনাইছোঁ, ৱেলকাম আমাৰ ইউটিউব চেনেললৈ। থেংক ইউ। তো আজি ষ্টুডেণ্টখিনি বহুত হেল্প হ'ব কেমিষ্ট্ৰিৰ বিষয়ে। তো এতিয়া তোমাৰ বেকগ্ৰাউণ্ডটো যদি চাওঁ, তুমি দৰং কলেজত পঢ়িছিলা কেমিষ্ট্ৰি আৰু গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ দিছিলা, ডিব্ৰুগড় দিছিলা, কটন দিছিলা আৰু ইয়াৰ বাহিৰে বেলেগ দিছিলে নে এণ্ট্ৰেঞ্চ? নাই, মই এই কটন দিছিলোঁ, লগতে ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু গুৱাহাটী ইউনিভাৰ্চিটিয়ে দিছিলোঁ। আৰু CUET-টো দিয়া নহ'ল, মানে মই ফৰ্ম ফিল আপ কৰা নাছিলোঁ। এতিয়া তোমাৰ ডিব্ৰুগড়টো তোমাৰ এণ্ট্ৰেঞ্চ ক্ৰেক হৈছিলে, এডমিশ্যনো তুমি লৈছিলা আৰু গুৱাহাটীতো লৈছিলা। তো এতিয়া একদম মই এটা কুৱেশ্যন চবকে কওঁ, যিসকলে তিনিটা ইউনিভাৰ্চিটিত বা দুটা ইউনিভাৰ্চিটিত পায়, তো তুমি কিয় গুৱাহাটী ইউনিভাৰ্চিটিত আহিলা? ডিব্ৰুগড় এৰি পেলাই কিয় গুৱাহাটীত আহিলা? তুমি ফাৰ্ষ্ট ডিব্ৰুগড় মানে এডমিশ্যন লৈছিলা? ফাৰ্ষ্ট অফ অলটো ক'বলৈ গ'লে কমিউনিকেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট মোৰ কাৰণে মানে ডিব্ৰুগড়টো হয় ঘৰৰ পৰা অহা যোৱাটো। ডিব্ৰুগড়টো সাধাৰণতে তেজপুৰৰ পৰা বহুত দূৰ হৈ যায় আৰু গুৱাহাটীটো ওচৰ আৰু ইয়াত ফেচিলিটিবোৰ যথেষ্টখিনি ভাল পাইছোঁ মই। ডিপাৰ্টমেণ্ট ৱাইজ ফেচিলিটিখিনি যথেষ্টখিনি ভাল পাইছোঁ আৰু প্ৰফেচাৰ্ছখিনি চাবলৈ গ'লেও বহুত এডুকেটেড প্ৰফেচাৰ। আৰু মানে ডিগ্ৰী যেতিয়া পঢ়ি আছিলোঁ তেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ যোনটো মানে ধাৰণা, সেইটো ধাৰণা বিশেষকৈ মানে কেনেকৈ ওলায় আৰু বাকী এফিলিয়েটেডবিলাকৰ কাৰণেতো সাধাৰণতে বেয়া বুলিয়ে ওলায় ইউনিভাৰ্চিটি হয় বাৰু। মানে এনেওতো আমাৰ ৰিজাল্ট দিয়াতো বহুত খেলি মেলি হয়, এইটো সঁচা কথা। সেইটো সঁচা কথা। কিন্তু মই ইয়ালৈ আহি মানে একদম মানে উলট পালট আৰু অপজিট হৈ গ'ল। একদম অপজিট, যিটো ভাবিছিলোঁ তাৰ একদম অপজিট। কিয় হ'ল এইটো বস্তু? কি হ'ল মানে তোমাৰ মই সঁচাকৈ ক'বলৈ গ'লে মই কলেজ লাইফটোৰ মই কৰোণা বেটছ আছিলোঁ। মই এক বছৰ ড্ৰপ দিছিলোঁ কৰোণা বেটছটোৰ কাৰণে। তোমাৰ 3টা ছেমিষ্টাৰটো মোৰ একদম নহ'ল, একো পঢ়া নহ'ল বা ক্লাছো তেনেকৈ নহ'ল, সেইটো কাৰণে নলেজটো তেনেকৈ কমি গ'ল। কিন্তু ইয়ালৈ আহি ধৰ সেই 3টা ছেমিষ্টাৰৰ যোনখিনি নলেজ আছিল, মানে যোনখিনি স্ক'ৰ্ছ আছিল, সেইখিনি ভালকৈ মই টাচ কৰিব নাপালোঁ। টাচ কৰিব নোপোৱাৰ কাৰণে মোৰ লাষ্ট ইয়েৰ যিহেতু এণ্ট্ৰেঞ্চ দিছিলোঁ, মই এক বছৰ ড্ৰপ আউট মই কৈছোঁ। লাষ্ট ইয়েৰ যোনটো এণ্ট্ৰেঞ্চ দিছিলোঁ সেইটোত ভাল মাৰ্কছ তেনেকৈ নাহিল আৰু মানে কোৱালিফাই হোৱাকৈ নাহিল। কিন্তু এইবাৰ ভগৱানৰ কৃপাত বুলিয়ে ক'ব লাগিব। 1 year তুমি প্ৰিপেয়াৰ কৰিছা পৰা? নাই, মই 1 year কেমেষ্ট্ৰিৰ কাৰণে প্ৰিপেয়াৰ কৰা নাছিলোঁ। কিমান বছৰ তুমি কিমান দিন কেমেষ্ট্ৰিৰ কাৰণে প্ৰিপেয়াৰ কৰিছা? মই সঁচা ক'বলৈ গ'লে ভালকৈ 2 মাহ প্ৰিপেয়াৰ কৰিছোঁ। 2 মাহ প্ৰিপেয়াৰ কৰিছোঁ। তাৰ আগলৈকে মই APSC কোচিং কৰি আছিলোঁ। মই ভবাও নাছিলোঁ কেমেষ্ট্ৰিলৈ আহিম বুলি, কিন্তু আহি গ'ল আৰু ডেষ্টিনি লৈ আহিলে। তো সেইটো প্ৰিপেৰেশ্যনটো তুমি এতিয়া কি ধৰণে কৰিছিলা? এতিয়া তুমিতো ক'লা যে আগতে ইমান ভালকৈ ডিগ্ৰীত পঢ়া নাই, আৰু মেক্সিমাম ষ্টুডেণ্টৰ ক'ব গ'লে ডিগ্ৰীত ইমান ভালকৈ পঢ়া নাযায়। এতিয়া মই নিজেও ফিল কৰিছোঁ আৰু বহুতৰ পৰা গম পাইছোঁ। এতিয়া তুমি এই 2 মাহত যে প্ৰিপেয়াৰ কৰিলা, মানে তোমাৰ আগৰ বেচিক্সখিনি ক্লিয়াৰ থাকি পেলাই প্ৰিপেয়াৰ কৰিছা নে একদম অলমষ্ট 0ৰ পৰা ষ্টাৰ্ট কৰা বুলি ক'ব পাৰি? আৰু মানে অলমষ্ট 0ৰ পৰাটো নহয়, মোৰ কেমেষ্ট্ৰি মানে হায়াৰ ছেকেণ্ডেৰী পৰাই ভাল লাগিছে। মই কেমেষ্ট্ৰি লাইনত যাম বুলি ভাবিছিলোঁ, কিন্তু মানে আপোনাৰ কৰোণাৰ কাৰণে মোৰ অলপ নলেজটো কমি গ'ল। কিন্তু ধৰ যোনখিনি কনচেপ্ট আছিল সেইখিনি আছিল, মানে বেছখিনি ভালেখিনি আছিল। কিন্তু সেইফালৰ পৰা চাবলৈ গ'লে ধৰ সেইখিনিয়ে মোক হেল্প কৰিলে আৰু মোৰ কেমেষ্ট্ৰিৰ প্ৰতি যথেষ্ট ইণ্টাৰেষ্ট আছিল। আৰু মানে যোনখন সময় 2 মাহত ভালকৈ পঢ়িলোঁ সেইখন সময় কামত দিলে বুলি ভাবোঁ মই। এতিয়া তুমি সেই 2 মাহ যে পঢ়িছিলা, তুমি মানে কিবা কিতাপ স্পেচিয়েল কিতাপ ফ'ল' কৰিছিলা নে চিলেবাছটো কি ধৰণে তুমি চাইছিলা? ফাৰ্ষ্ট অফ অলটো চিলেবাছটো উলিয়াই লৈছোঁ, মানে এফালৰ পৰা কোনকেইটা ডিব্ৰুগড়, কটন, গুৱাহাটী নাই তেনেকৈ স্পেচিফিক কৰি ওলোৱা নাছিলোঁ। অভাৰঅল মানে ধৰ আমাৰ যিহেতু কেমেষ্ট্ৰিৰ 3টা পাৰ্ট আছে, এটা হৈছে ফিজিকেল, এটা হৈছে অৰ্গেনিক আৰু এটা হৈছে ইনঅৰ্গেনিক। এতিয়া গোটেইকেইটাৰ পাৰ্টৰ কোনকেইটা মষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ সেইকেইটা ভাগ কৰি লৈছিলোঁ। আৰু কোনকেইটা মানে অকণমান হেভি ৱেইট বেছি আহে, মাৰ্কছ বেছি আহে, সেইকেইটা চুজ কৰি পেলাই তাৰ মতে মই পঢ়িছিলোঁ। আৰু তেনেকৈ ক'বলৈ গ'লে ফিজিকেলত যিহেতু থাৰ্মোডাইনামিক্স বুলি চেপ্টাৰ, সেইটো চবেই জানে, সেইটো বহুত ইম্পৰ্টেণ্ট। সেইটো মানে মষ্ট ইম্পৰ্টেণ্ট বুলি ক'ব পাৰি। 3টা এণ্ট্ৰেঞ্চৰ কাৰণে 3টা এণ্ট্ৰেঞ্চ বা যিয়ে এণ্ট্ৰেঞ্চ নহওক, কেমেষ্ট্ৰিৰ লগত কেমেষ্ট্ৰি মানে থাৰ্মোডাইনামিক্স, ফিজিকেল কেমেষ্ট্ৰিত বহুত ইম্পৰ্টেণ্ট। আৰু লগত আহিব কেমিকেল কাইনেটিক্স, আৰু ইলেক্ট্ৰকেমেষ্ট্ৰি, আপোনাৰ ছলিড ষ্টেট, সেই 4টা ইম্পৰ্টেণ্ট হয়। আৰু ফিজিকেল স্পেক্ট্ৰস্কপি যোনটো হয় সেইটো ইম্পৰ্টেণ্ট হয়। আৰু ইনঅৰ্গেনিক
ফালৰ পৰা ক'বলৈ গ'লে ইনঅৰ্গেনিকটো মই ভাল পাইছিলোঁ মানে ইনঅৰ্গেনিকটো মই কম্পেৰেটিভলি বাকীকেইটাতকৈ ইজি পাওঁ মোৰ নিজৰ সেইটো অনুভৱ মই নিজৰ সেইটো তাতে ইনঅৰ্গেনিকত আপোনাৰ কোঅৰ্ডিনেশ্যন কম্পাউণ্ড সেইটো ইম্পৰ্টেণ্ট হয় কেমিকেল বণ্ডিং সেইটো ইম্পৰ্টেণ্ট হয় এচিড বেছ চেপ্টাৰটো আছে সেইটো ইমান এটা ইম্পৰ্টেণ্ট নহয় বাট সময় পালে চাব পাৰে এতিয়া সেইখিনি টপিক মানে মষ্ট ইম্পৰ্টেণ্ট টপিক তোমাৰ চাব পাৰে আৰু কিবা যদি নতুনকৈ এড কৰা যায় ডেছক্ৰিপশ্যনতে গোটেই টপিকছখিনি লিষ্ট থাকিব তোমাৰ কিতাপ কি কিতাপ ফ'ল' কৰিছিলা এইখিনি মানে প্ৰিপেয়াৰ কৰোঁতে তুমি এতিয়া কিতাপ বিশেষকৈ মই সৰু কিতাপ ইমান এটা ভাল নাপাওঁ ফ'ল' কৰি মানে সৰুকৈ থাকে মই মানে ডেছক্ৰিপটিভ পঢ়ি ভাল পাওঁ পূৰা ইনডেফ আৰু ইনডেফ পঢ়ি ভাল পাওঁ মোৰ সেইটো মানে সৰুৰ পৰা সেইটো মানে হেবিট আৰু মানে আধাতে এৰি বেয়া পাওঁ সেইটো কাৰণে পুৰী শৰ্মা পাঠানিয়া পুৰী শৰ্মা কালিয়া যোনখন তোমাৰ ইনঅৰ্গেনিক আৰু ফিজিকেল সেই দুখনৰ কাৰণে সেই দুখন বুক ফ'ল' কৰিছিলোঁ মই ডিগ্ৰীটো সেই দুখনেই চাইছিলোঁ বেষ্ট বুলি নকওঁ কিন্তু মই সেই দুখন প্ৰিফাৰ কৰিছিলোঁ ইণ্ডিয়ান ৰাইটাৰ হিচাপে তোমাৰ লেংগুৱেজখিনিও ইজি হয় আৰু অৰ্গেনিক তোমাৰ তেনেকৈ বুক মই ফ'ল' কৰা নাছিলোঁ অৰ্গেনিক যিহেতু বহুত ভাষ্ট অৰ্গেনিক মানে বুক বুলি ক'বলৈ গ'লে পঢ়ি শেষ কৰিব পৰা নাযায় আৰু অৰ্গেনিকৰ কুৱেশ্যন মানে বহুত থাকে মানে বহুত থাকে যি ইচ্ছা তাকেই দিব পাৰি মানে ইটোৰ লগত ইটো লিংক কৰি বহুত কুৱেশ্যন বনি যায় গতিকে অৰ্গেনিকত মই ভাবোঁ মোৰ যোনটো কামত আহিছিল যোনটো GOC জেনেৰেল অৰ্গেনিক কেমেষ্ট্ৰি সেইখিনিৰ বেছিকখিনি মানে বেছটো অলপ ভালকৈ ষ্ট্ৰং কৰি যাব আৰু লগত ষ্টেৰিঅ' কেমেষ্ট্ৰিৰ পৰা অলপ আহে ষ্টেৰিঅ' কেমেষ্ট্ৰিটো মানে ইমান ডেফটত নহয় ষ্টেৰিঅ' কেমেষ্ট্ৰি অলপ মানে RS নমেনক্লেচাৰ EZ নমেনক্লেচাৰ সেইখিনিৰ ওপৰত কুৱেশ্যন অলপ আহে আৰু লগত অৰ্গেনিক স্পেক্ট্ৰস্কপি NMR পৰা অলপ আহে আৰু এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ ফিজিকেলত কটন ইউনিভাৰ্চিটিত বিশেষকৈ কোৱাণ্টামৰ পৰা যথেষ্টখিনি আহিছিল মানে কোৱাণ্টাম টপিকটো চেপ্টাৰটো টান হয় মানে পুতুককৈ কেটচ কৰিব নোৱাৰে পুতুককৈ বুজি নাপায় কোৱাণ্টামৰ কনচেপ্টখিনি কিন্তু মই কটনৰ এণ্ট্ৰেঞ্চটো মানে বাকী দুখনতকৈ কম্পেৰেটিভলি বহুত হাৰ্ড আহিছিল মই ভাবোঁ এতিয়া তোমাক যদি মই সেইটো কথাই কওঁ যে ডিব্ৰুগড় কটন আৰু গুৱাহাটী তিনিটা এণ্ট্ৰেঞ্চে ষ্টুডেণ্টে আমাৰ ইয়াত দিয়ে সেই তিনিটাৰ ভিতৰত টাফ কোনটোত পালা তুমি মই কটন আৰু তাৰপিছত ছেকেণ্ড তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় বাকীকেইখনতকৈ মানে ইজি অ'কে তো এতিয়া আমাৰ চাব গ'লে কটন আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি কুৱেশ্যন পেপাৰ তোমালোকে অনলাইন পাই যাব ষ্টুডেণ্টেও পাই যাব সিহঁতে তো তোমালোকে এইখিনি বস্তু উলিয়াই লৈ পেলাই লাষ্ট 5 বছৰ 10 বছৰ যিমানখিনি পোৱা অলপ এনালাইজ কৰিলে ভাল হয় তুমি কৰিছিলা নেকি সেই প্ৰচেছটো মানে আগৰ প্ৰিভিয়াছে কুৱেশ্যন পেপাৰবিলাক চাইছিলা নেকি গুৱাহাটী ইউনিভাৰ্চিটিটো নিদিয়ে কটন ডিব্ৰুগড় CUET পাই যাব গুৱাহাটী ইউনিভাৰ্চিটিটো নিদিয়ে সেইটো মানে বিচাৰিলেও নাপায় আৰু মই যথেষ্টখিনি ট্ৰাই কৰিছিলোঁ মানে লগৰে হওক বা ছিনিয়ৰে হওক তেনেকৈ কিন্তু মানে মই নাপালোঁ কিন্তু গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু কটন ইউনিভাৰ্চিটি আপোনালোকে অলপ বিচাৰিলে বা মানে অনলাইন পাই যাব আৰু তেনেকৈ মই অলপ চাইছিলোঁ আৰু তোমাৰ এতিয়া কিতাপৰ এটা পইণ্টত যদি আহোঁ বহুতে মানে এই যিখন নেটৰ কিতাপ হয় তো সেই নেটৰ কিতাপখন বহুতে ফ'ল' কৰা দেখা যায় এণ্ট্ৰেঞ্চৰ কাৰণে তুমি চাইছিলা নেকি সেই নেটৰ কিতাপখন মানে কেমেষ্ট্ৰি মই নেটৰ কিতাপ চোৱা নাছিলোঁ কিন্তু বহুতে চাই নেটৰ কিতাপখন বেয়া নহয় চোৱাটো কিন্তু মানে সময় পালে মানে লাষ্টৰ ফালে যেতিয়া কুৱেশ্যন প্ৰেক্টিছ কৰিব MCQ তেতিয়া চাব পাৰি কিন্তু ফাৰ্ষ্টত যিহেতু কনচেপ্টখিনি ক্লিয়াৰ থাকিব লাগিব সেই কনচেপ্টখিনিৰ কাৰণে এইকেইখন কিতাপ মই যিহেতু ক'লোঁ পুৰী শৰ্মা পাঠানিয়া পুৰী শৰ্মা কালিয়া আৰু বাকী অৰ্গেনিকৰ কাৰণে যোনখিনি বেছ GOC সেইখিনি ক্লিয়াৰ থাকিলে বাকী পিছত নেটৰ ধৰ MCQখিনি ট্ৰাই কৰিব পাৰে আৰু পাৰফেক্ট তো এতিয়া সেইখিনি হ'ল আৰু এতিয়া আমি যদি আহোঁ গুৱাহাটী ইউনিভাৰ্চিটি তোমাৰ ডিপাৰ্টমেণ্টত তো ডিপাৰ্টমেণ্টত মই তোমাৰ পৰা শুনি থাকোঁ যে তোমালোকৰ বহুত ক্লাছ হয় বা বহুত প্ৰেক্টিকেল যে সেই বস্তুখিনি তুমি অলপ ইন ডেপথ কৰিলে ভাল আছিলে তো বহুতে কি হয় অলপমান প্ৰেক্টিকেলটো ইমান নলেজ নাথাকে আমাৰ কলেজত বিলাকত ইমান প্ৰেক্টিকেলটো ফ'কাছ নকৰে তো ইয়াত কেনেকুৱা তোমাৰ হয় ষ্টাডি লেভেল বা তুমি ক'লাই যেনেকৈ ডিপাৰ্টমেণ্টটো বিৰাটে ভাল আৰু অলপ ইন ডেপথ ডিপাৰ্টমেণ্টৰ কথা ক'লে ভাল আছিলে এতিয়া মই তেজপুৰৰ দৰং কলেজৰ পৰা অহা আৰু মই আকৌ কৈছোঁ কৰোণা হিচাপে মোৰ প্ৰেক্টিকেল নলেজ তাত মানে থিয়ৰিটিকেল নলেজ প্লাছ প্ৰেক্টিকেল নলেজ একদম সেই 3টা ছেমিষ্টাৰ নীল আৰু ইনষ্ট্ৰুমেণ্টটো ইমান হাইটেক ইনষ্ট্ৰুমেণ্ট নাথাকে কলেজতে আৰু ইকুইপমেণ্টছো তেনেকৈ নাথাকে সেইটো ফালৰ পৰা চাবলৈ গ'লে যোনে অলপ এক্সট্ৰা এফৰ্টছ দিয়ে সেই ডিগ্ৰীৰ সময়ত সিহঁতৰ প্ৰেক্টিকেলখিনি অলপ হ'লেও ভাল হৈ থাকে কিন্তু মই সঁচা কথা ক'বলৈ গ'লে মই প্ৰেক্টিকেলত ইমান এটা এফৰ্টছ দিয়া নাছিলোঁ ডিগ্ৰীত সেইটো কাৰণে মোৰ প্ৰেক্টিকেল নলেজটো ইমান এটা নহ'ল কিন্তু ইয়াত আহি মই একদম জিৰ' পৰা ষ্টাৰ্ট কৰিছোঁ বুলি ক'ব পাৰি প্ৰেক্টিকেলটো থিয়ৰিটিকেল নলেজ মোৰ আছিল কিন্তু প্ৰেক্টিকেলটো মানে ধৰ ইয়াত আহি ইকুইপমেণ্টছ যথেষ্টখিনি পালোঁ আৰু প্ৰফেচাৰবোৰো ছাৰহঁতেও ধৰ
মানে অলপো মানে গোটেই যিমানখিনি সময় ধৰ আমাৰ এলট কৰা থাকে প্ৰেক্টিকেলৰ কাৰণে 2টা বজাৰ পৰা 5টা বজালৈকে ছাৰহঁত কণ্টিনিউ থাকিব আমাৰ লগত মানে আহি গাইড দি থাকিব কুৱেশ্যন সুধিব আৰু সেইটো মানে মই ডিগ্ৰীত মানে মই ভবা জনাত মানে ডিগ্ৰীত সেইটো তেনেকুৱা ছিষ্টেম ক'তো নাছিল চাগে আৰু ক্লাছ কেনেকুৱা হয় তোমাৰ লগত ক্লাছটো মানে মই সঁচা কথা ক'বলৈ একদম স্কুলৰ নিচিনা দেই তোমালোকে বৰ্ডত লিখাই পঢ়াব তোমালোকে যদি মানে সেইখিনি মেণ্টেলি প্ৰিপেয়াৰ হৈ আহিব লাগিব মই মানে তোমালোকৰ পৰা গম পাইছোঁ তুমিতো আমাৰ পি জি থাকা তো তোমালোকৰ পৰা মই সেইটোৱে গম পাইছোঁ যে ক্লাছ মানে কেমেষ্ট্ৰিত গুৱাহাটী ইউনিভাৰ্চিটিত ৰাতিপুৱা 9টা বজাৰ পৰা 9টা বজাৰ পৰা 1টা বজালৈকে 4টা কণ্টিনিউৱাছ এঘণ্টা একদম স্কুলৰ যিটো পেটাৰ্ণ পুৰা স্কুলৰ পেটাৰ্ণ খুব বেছি মাজত ধৰ এজন টিচাৰ ওলাই ইজন টিচাৰ সোমাই যায় মানে উশাহটো ল'বলৈও কেতিয়াবা সময় নাপায় আৰু পৰীক্ষাৰ সময়তো মানে তেতিয়া যিহেতু কোৰ্চটো শেষ কৰিব লাগে সেইকেইদিন এক্সট্ৰা ক্লাছ কৰাব বন্ধ বাৰতো মাতিব আৰু নেটৰ কাৰণে বা গেটৰ কাৰণে কিবা এতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰত যিহেতু আমাৰ মানে কোৰ্চটো বহুত ভাষ্ট আছিল মানে যোনটো কোৰ্চ হয় ফাৰ্ষ্ট ছেমিষ্টাৰ সেইটো বহুত ভাষ্ট আছিল কাৰণে তোমাৰ নেট আৰু এইবিলাক নেট গেট স্লেট সেইবিলাকৰ কাৰণে এক্সট্ৰা মানে এক্সট্ৰা ক্লাছ দিবলৈ পৰা নাছিল কিন্তু এবাৰ ছেকেণ্ড ছেমিষ্টাৰত আহিছোঁ বেছি দিন হোৱাই নাই ষ্টাৰ্ট কৰা এতিয়া পৰাই কিন্তু আমাৰ এতিয়ালৈকে 3টা নেটৰ ক্লাছ হৈ গৈছে এতিয়া বাহিৰৰ পৰা IITৰ PhD স্কলাৰ এজন মাতিছিল মাজতে আৰু আমাৰ ডিপাৰ্টমেণ্টতো ভাল PhD স্কলাৰ আছে যোনে ধৰ নেট ক্লিয়াৰ কৰা গেট ক্লিয়াৰ কৰা তেওঁলোকক গাইডেঞ্চ দিয়ে তেওঁলোকক পঠাই ধৰ নেট বা স্লেট বা গেট এই কম্পিটিটিভ এক্সামবিলাক যিহেতু মাষ্টাৰ ডিগ্ৰীৰ পিছতে এইকেইটা বহুত ইম্পৰ্টেণ্ট এইকেইটা নহ'লে তোমাৰ মাষ্টাৰ ডিগ্ৰীটো ভেলুৱে নাই হয় সেইটো কাৰণে মই ভাবোঁ মানে আমাৰ ডিপাৰ্টমেণ্টত সেইখিনি ফেচিলিটি কিন্তু মই যথেষ্টখিনি ভাল পাইছোঁ আৰু প্ৰেক্টিকেলটো যেনেকৈ তুমি ক'লাই 2টা পৰা 5টালৈকে সদায় হ'ব আৰু কিছুমানে মানেতো এক্সটেণ্ড হৈ যায় এক্সটেণ্ড 5:30টাতো বাজে আৰু বাজিব ঠিকে আছে তো এইখিনিয়ে তোমালোকৰ কেমেষ্ট্ৰি ডিপাৰ্টমেণ্টৰ কথা গম পালা গুৱাহাটী ইউনিভাৰ্চিটি আৰু এতিয়া হাতত বেছি দিন নাই আমাৰ ক'ব গ'লে জুলাইত এণ্ট্ৰেঞ্চ হ'ব চ' 2-3 মাহমান সকলো ষ্টুডেণ্টৰ হাতত আছে অলপ বেছিকৈ MCQবিলাক প্ৰেক্টিছ কৰিব চেষ্টা কৰা CUET তোমালোকে প্ৰিভিয়াছ কুৱেশ্যন পেপাৰ পাবা CUET কিতাপ আনা অলমষ্ট ক'ব গ'লে CUET পেটাৰ্ণটোৱে অলপকৈ ফ'ল' কৰে আৰু মই আৰু এটা কথা এড কৰিব বিচাৰিছোঁ মানে বেছি ডেফটত সোমাব এতিয়া নালাগে যিহেতু সময় নাথাকে মানে যিমান পাৰে কুৱেশ্যন ছল্ভ কৰাত বেছি ফ'কাছ কৰিব লাগে কুৱেশ্যন ছল্ভ কৰাত মই মানে মোৰ সেইটো হেবিট নাছিল মানে মই ডেফটত পঢ়ি ভাল পাওঁ যিহেতু কিন্তু মানে মোৰো সেইটো লছ হ'ল অলপ চাগে মই ভাল স্ক'ৰ কৰিব পাৰিলোঁ হয় কিন্তু মানে মই যিমান ভাবোঁ MCQ বেছি ট্ৰাই কৰিব লাগে যিমান পাৰে কুৱেশ্যন ছল্ভ কৰিব লাগে কুৱেশ্যন ছল্ভ কৰিলে কনফিডেঞ্চটো বুষ্ট আপ হ'ব সেই তেনেকেই এতিয়া তোমাৰ হেৰি কাট অফটো কিমান যায় বুলি এটা আমি ধৰিব পাৰোঁ কাট অফ গুৱাহাটী ইউনিভাৰ্চিটিত 100 মাৰ্কছৰ ভিতৰত মই OBC মই একদম 5 নম্বৰ ছিটটোত পাইছিলোঁ 5টা ছিট আছে মই 28 পাইছিলোঁ আই থিংক মই পাহৰিছোঁ মানে একজেক্টটো চাগে 28 হ'ব মানে আমি আনৰিজাৰ্ভৰ ক্ষেত্ৰত যদি যাওঁ তোমাৰ 35 মানৰ আহি যাব তোমাৰ 30 কাট অফ নাই কাট অফ 30 এইটো কাট অফটো আপ ডাউন হৈ থাকে এটা আমি যদি এভাৰেজ নাম্বাৰ যদি চাওঁ 30 ভিতৰতে থাকে আৰু কিছুমানে ধৰ 2-এজনে ভাল কৰে কিন্তু ধৰ 50 এটা দুটাই পাই যাব পাৰে 40 আৰু 50 ভিতৰত এটা দুটা তিনিটামান থাকিব বেছি নাথাকে মানে তোমাৰ 30 to 40 ভিতৰত মেক্সিমাম থাকিব আৰু 25 to 30 ভিতৰত ধৰ ৰিজাৰ্ভখিনি ধৰ এনেকৈ থাকি যায় আৰু চ' আমি যদি এভাৰেজ যদি ধৰোঁ 40 to 50 বা 40 ইজ এ কুৱাইট গুড নাম্বাৰ ক'ব গ'লে 50 মই কওঁ 50টো এটেম্প কৰিব লাগে আৰু এনেকুৱা নহয় যে নজনাবিলাক এটেম্প কৰিব লাগে এইটো ভুল বহুতে কৰে মানে যোনখিনি জানে মানে ভালকৈ সেইখিনি এটেম্প কৰিব লাগে এনেকুৱা নহয় যে বহুত এটেম্প কৰিলে মাৰ্কছ বহুত পাব কিন্তু মানে নিগেটিভ মাৰ্কিঙে খাই দিয়ে একদম নিগেটিভ মাৰ্কিঙে একদম মোৰ লাষ্ট ইয়েৰ মোৰ এণ্ট্ৰেঞ্চত তেনেকুৱা হৈছিল মই বহুতখিনি এটেম্প কৰি আহিলোঁ আৰু মোৰ একদম স্ক'ৰটো লো আহিল সেইকাৰণে যোনকেইটা জানে ভালকৈ সেইকেইটাটো ফাৰ্ষ্ট এটেম্প কৰিব লাগে আৰু অলপ মানে যোনটো ধৰ মানে ডাউট আছে সেইকেইটা চবটো তেনেকৈ নোৱাৰি কৰিবলৈ মানে এটা দুটা ট্ৰাই কৰিব পাৰি আৰু ঠিক আছে চ' এইখিনি তোমালোকে গম পালা এতিয়া তো কাট অফটো মই আকৌ ইন জেনেৰেল কৰিছোঁ 35 to 40 ইজ এ কুৱাইট গুড নাম্বাৰ তোমাৰ বা 40 ইজ এ কুৱাইট গুড নাম্বাৰ 40 হ'লে তোমাৰ 100% ছিট পাবা বা 35 to 40 সেই ৰেঞ্জত হ'লেও ভাল আৰু তোমাৰ ঠিক আছে চ' সকলোৱে গম পালে এতিয়া ভালকৈ প্ৰিপেৰেশ্যন কৰা PYQ ইউজ কৰা তোমালোকে CUET ডিব্ৰুগড় কটনৰ কুৱেশ্যন পেপাৰবিলাক উলিয়াই লোৱা আৰু নেটৰ কিতাপখন পাৰিলে অলপমান চোৱা তাতে MCQ যিখিনি আছে আৰু প্লাছ CUET যিখিনি কিতাপ আছে অলপ এখন দুখন আনি পেলাই অলপ প্ৰেক্টিছ কৰা আৰু অনলাইনো বহুতখিনি মেটেৰিয়েল পাই যাবা তোমালোকে ভালকৈ প্ৰেক্টিছ কৰা পঢ়া ভালকৈ প্ৰেক্টিছ এণ্ড ধুনীয়াকৈ জিউত তোমালোকে আহিবা আৰু অহাৰ পিছত প্ৰাচুৰ্যত থেংকছ এটা দিবা তো মোৰ সকলোলৈকে বেষ্ট অফ লাক থাকিল ভালকৈ তোমালোকে বেছি ইমান কষ্ট ইমান প্ৰেছাৰ ল'বলৈও দৰকাৰ নাই
কাৰণ যিটো হ'ব লগা আছে হ'বই আৰু ভালকৈ কষ্ট কৰা সেইকেইদিন বেছি দিন নালাগে 2 মাহ মানে 3 মাহমান ভালকৈ ফ'কাছ কৰিলে হৈ যাব লাগে ক্ৰেক হৈ যাব তোমালোকৰ ঠিক আছে তো থেংক ইউ এণ্ড নেক্সট ভিডিঅ'ত সকলোকে তোমালোকক লগ পাম ধন্যবাদ